মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তৃতীয় মূল্যাংকন পাঁচ নং পাঠদান শিতানলৈ মই তোমালোকক স্বাগতম জনালোঁ। আশা কৰোঁ তোমালোক সকলোৱে মনোযোগেৰে পঢ়া শুনা কৰি আছা। নহয়নে বাৰু? আমি চাৰি নং পাঠদান শিতানত শিকি অহা বিষয় বা টপিকটো আছিল ছবিবোৰৰ প্ৰথম আখৰটো টিক চিন দিয়া। আৰু আজি আমি শিকিব লগা বিষয় বা টপিকটো হৈছে প্ৰথম আখৰবোৰৰ লগত ছবিবোৰ মিলাই দিয়া। এতিয়া বোলা আমি আগবাঢ়ো আমাৰ আজিৰ পাঠদান শিতানলৈ। শিশুসকল, আজিৰ পাঠদানৰ কাৰ্যসূচী আৰম্ভ কৰাৰ আগতে পোনপ্ৰথমে তোমালোকে নিজৰ ছিংগল লাইন এছামিছ কপি আৰু পেঞ্চিল ইৰেজাৰ উলিয়াই লোৱা। ওলালানে? এতিয়া তোমালোকৰ সোঁফালে তোমালোকে লিখা চি ডাব্লিউ। চি ডাব্লিউ মানে ক্লাছ ৱৰ্ক বা শ্ৰেণী কাৰ্য। আৰু বাওঁফালে বা তোমালোকৰ লেফ্ট ছাইডে তোমালোকে লিখিবা ডেট। এনেকৈ আৰু ইয়াৰে তলত তোমালোকে আজিৰ ডেটটো লিখি দিবা। এতিয়া মোৰ লগে লগে তোমালোকে প্ৰশ্নটো টুকি গৈ থাকা। প্ৰথম আখৰবোৰৰ প্ৰথম আখৰবোৰৰ লগত ছবিবোৰ মিলাই দিয়া। এতিয়া কোৱাচোন, এইটো কি বৰ্ণ? মধিনাঢ্য। আৰু এতিয়া কোৱাচোন, এইটো কিহৰ ছবি? শিশুসকল, তোমালোকে মোৰ লগে লগে লিখি গৈ থাকিবা দেই। এতিয়া কোৱাচোন, এইটো কি বৰ্ণ হয়? ভেৰি গুড। ঐ, আৰু এতিয়া কোৱাচোন, এইটো কিহৰ ছবি? মোৰ লগে লগে তোমালোকে আঁকি গৈ থাকিবা দেই। ভেৰি গুড। এইটো কিহৰ ছবি? ধৰা। এতিয়া কোৱাচোন, এইটো কি বৰ্ণ হয়? বৰকেজ। আৰু এইটোনো কিহৰ ছবি? ছাতি, তোমালোকে বৰ্ণ আৰু ছবি একেলগে লিখি গৈ থাকিবা। এটা ইফালে এটা সিফালে নকৰিবা দেই। এতিয়া কোৱাচোন, এইটো কিহৰ কি বৰ্ণ হয়? আৰু এইটোনো কিহৰ ছবি? ভেৰি গুড। জখলা। আৰু এইটো কি বৰ্ণ? দ্বিতীয়েশ। আৰু এইটো কিহৰ ছবি? ভেৰি গুড। উঠ, এতিয়া বলা আমি সকলোৱে লগ লাগি এই প্ৰশ্নটোৰ সমাধান কৰো। এইটো কি বৰ্ণ হয়? মধিনাঢ্য। এতিয়া কোৱা, মধিনাঢ্যত ঐৰাৱত? নহয়, মধিনাঢ্যত ধৰা।
इतना मजिना ढल ढरक एनेक आस्तानी मिला दिम कसन यू कि बर्ण है ओई ओत ओरावत ओत आम ओरावतक एनेक आस्तानी मिला दिम बुझी पालने यू कि बर्ण है बर्कियाज छाती नर्कियाज जखला हाय बर्कियाज आम जखला एनेक आस्तानी मिला दिम बुझी पालने यू कि है ऊत छाती नूत ओठ ओर ओठ एनेक आस्तानी मिला दिम बुझी पाला द्वितीय सत वेरी गुड द्वितीय सत साथी एनेक द्वितीय सर साथी आस्तानी मिला दिम शिशु मैं आशा करूँ तुम लोग विषय टॉपिक नियारिक बुझी पैसा इतना बोला आम आगू आम होमवर्क गृह कार्य शिशु होमवर्क लिखी लगार आगते पुन प्रथम तुम लोग निजर सिंगल लाइन एसामिस कपी पेन्सिल इरेजारे सौफाले एनेक एच डब्ल्यू लिखी लबा एच डब्ल्यू मानने होमवर्क गृह कार्य और बाँफाले लिखा डेट एनेक तार तल डेट तो आज डेट तो लिखी लबा बुझी पालने तार पिछत ए प्रश्न तो धुनियाको टुकीबा पिछर बर्ण तो लिखा एटे हल तुम लोग आज होमवर्क गृह कार्य एटु की बर्ण है दीर्घ दीर्घ पिछर बर्ण तो तुम लोग लिखा तनेक घर पिछर बर्ण तो लिखा वाबर पिछर बर्ण ओर पिछर बर्ण और सन्तर पिछर बर्ण तो बुझी पाला नार कथा मैं तुम लोग सुविधार्थे स्केच पेन तो लिखार करम लोग लिखार कारण सकल समय पेन्सिल और इरेजारे व्यवहार करा आज मैं मोर क्लास इते सामरल देखा हम आम नेक्स्ट क्लास बै बै।